নমস্কাৰ বন্ধুসকল আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে জানে যিসকলে মোৰ ভিডিঅ' কণ্টিনিউ চাই থাকে মোৰ বহুত দিন ভিডিঅ' অহা নাছিলে কাৰণ মই খেতি পথাৰৰ কামত লাগি আছিলোঁ মানে ধান খেতিৰ কামত লাগি আছিলোঁ আমাৰ ইয়াতে এইবাৰ বহুত খৰাং দিছে বৰষুণৰ পানী একদম নাই বুলি ক'ব লাগিব কিন্তু দুই এজাপৰ দিছে তাতে কি হ'ল মানে মোৰ পুখুৰী কেইবাটাও আছিলে সেইটো কাৰণে পুখুৰীত যিখিনি পানী জমা হৈছিলে সেইখিনিকে পানী মেচিনেৰে সিঁচি কৰি মানে তিনি বিঘামান মই মাটি ৰুই দিলোঁ ত' সেইখিনি কামত লাগি আছিলোঁ সেইটো কাৰণে সেইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ কিন্তু আজি আপোনালোকে থামনেল দেখি নিশ্চয় গম পাইছে মই কি কি বিষয়ৰ ওপৰত মানে ভিডিঅ'টো বনাবলৈ গৈ আছোঁ তো যি নেকি যিসকলে নেকি ছাগলীবোৰো পালন কৰি আছে বা ছাগলী পালন কৰিম বুলি ভাবিছে তেখেতসকলে মানে কি এই নেপিয়াৰ ঘাঁহটো যদি লগাই লয় মানে বহুত ভাল সেই ঘাঁহটো খুৱাই আপোনালোকে ছাগলী গৰুক মানে লালন পালন কৰাত মানে বহুত সুবিধা হয় তো সেইটো কাৰণে যদি লগাই ল'ব পাৰে মানে বহুত ভাল হয় আৰু আৰু ইয়াৰ কাৰণে মাটি কেনেকুৱা লাগিব সেইখিনি সকলোবোৰ আপোনালোকক কৈ গৈ আছো এতিয়া বৰ্তমান মই আহি আছোঁ মই বেলেগকৈ তেনেকৈ এক চেতিয়াকৈ লগোৱা নাই মই একদম লগাইছোঁ এইখিনি মানে মোৰ এই যে বগৰী বাগানখন আছে এই বগৰী বাগানখনৰ মানে কি চাৰিওফালে এনেকৈ ৰাউণ্ডকৈ লগাই দিছোঁ মানে ত' কি হয় চাৰিওফালে নহয় তিনি চাইডে এনেকৈ ৰাউণ্ডকৈ লগাই দিছোঁ মানে এইটো লগোৱাৰ এটা কাৰণ আছে কি আমাৰ এইটো চাইডে এইটো চাইডৰ পৰা একদম মুকলি ঠাই এইফালে খেতিপথাৰ আছে ত' যি কি নহওক ত' এইটো চাইডে মুকলি চাইডৰ পৰা মানে কি হয় খুব জোৰকৈ বতাহ মাৰে ত' সেইটো কাৰণে মই ভাবিলোঁ হয়তো কিজানিবা বগৰী গছবিলাক ভাঙি যাব পাৰে ত' লোকচান হৈ যাব সেইটো কাৰণে মই কি কৰি দিলোঁ ত' সেইটো কাৰণে মই কি কৰি দিলোঁ মানে চাইডে ছাইডে এনেকৈ বগৰী গছৰ ছাইডে চাইডে এই ঘাঁহবিলাক লগাই দিলোঁ আৰু ঘাঁহবিলাক আপোনালোকে দেখিছে যথেষ্ট ওখ হৈছে কি ধুনীয়া হৈছে এয়া হৈছে চুপাৰ নেপিয়াৰ ঘাঁহ নেপিয়াৰ ঘাঁহ বহুতসকলে বহুত লোকে জানে এই নেপিয়াৰ ঘাঁহৰ বিষয়ে আমাৰ অসমত বৰ্তমান মানে বিভিন্ন ঠাইত মানুহে লগাই আছে বহল ভিটিটো কিছুমানে লগাইছে আৰু কিছুমানে কাটিং বিক্ৰী কৰিবৰ কাৰণে লগাইছে আৰু ময়ো এই কাটিং ইয়াৰ মানে চুপাৰ নেপিয়াৰ ঘাঁহ যিটো সচ কাটিং বুলি কয় তো সেইখিনি কাটিংখিনি ময়ো বিক্ৰী কৰিম আৰু কেইদিনমান পিছত বিক্ৰী কৰিম কিন্তু এতিয়া পলক আপোনালোকক দেখুৱাই লওঁ ঘাঁহখিনি কেনেকুৱা হৈছে সেইখিনি অলপ চাই লওক তো এয়া বন্ধুসকল নেপিয়াৰ ঘাঁহখিনি দেখিছে কিমান ওখ হৈছে ইয়াতে কমেও ন ফুট আঠ ফুটমান হৈছে দেখিছে ধুনীয়া হৈছে একদম জোপোৱা হৈছে মই ইয়াতে মাত্ৰ এটা এটা কাটিং এটা এটা পিচ টুকুৰা লগাইছিলোঁ এই টুকুৰাবোৰ যিবোৰ আপোনালোকে দেখিছে স্কিনত তেনেকুৱা এটা এটা টুকুৰা মাত্ৰ লগাইছিলোঁ এনেকৈ তিনি ফুট তিনি ফুট ডিচ ডিষ্টেঞ্চ ৰাখি লগাইছিলোঁ এটা ধুনীয়াকৈ লাইনকৈ লগাইছিলোঁ আৰু এনেকৈ ধুনীয়াকৈ আপোনালোকে দেখিছে এইবোৰ ধুনীয়াকৈ এনেকৈ কাষে কাষে লগাই দিছোঁ কিন্তু এইখিনি মই কেৱল মানে অন্য মানুহক ওচৰ চুবুৰীয়া যিখিনি আছে কিছুমানে বহুত লোকে বিচাৰি আহি আছে ইতিমধ্যে মোৰ ওচৰত ইয়াৰ কাটিং লাগেই লাগে বুলি কিন্তু মই এতিয়ালৈকে দিয়া নাই তেখেতসকলক কাৰণ কেলৈ মানে এইখিনি অকণমান কুমলীয়া হৈ আছে ইয়াতে যদি এটা এইবোৰ গছ এজোপা কাটো ইয়াৰ পৰা বেছি পিচ নোলাব মাত্ৰ ছয় সাতটামান পিচ ওলাব হয়তো তো যদি আৰু কেইদিনমান ৰাখোঁ আৰু ওখ হ'ব তেতিয়া এটা গছত মানে কমেও দহ বাৰটামান কাটিং ওলাই যাব টুকুৰা ওলাই যাব তো সেইটো কাৰণে মানে মই কেইদিনমান পিছত দিম বুলি কৈ থৈ দিছোঁ মানুহখিনিক তো চাওক এনেকৈ কি ধুনীয়া হৈছে আৰু এইবোৰ গৰুৱে খুব খাই আপোনালোকে লগাই ল'ব আৰু ইয়াৰ ৰুপণ পদ্ধতি হ'ল যদি আপোনালোকে ধুনীয়াকৈ একচুটীয়াকৈ লগায় লাইন টু লাইন আপোনালোকে চাৰি পাঁচ ফুটমান ৰাখিব চাৰি ফুটমান ৰাখিব তাৰপিছতে পুলিৰ পৰা এটা পুলিৰ এটা এটা জোপাৰ পৰা এটা জোপা আপোনালোকে তিনি ফুট দূৰত্বত ৰাখি লগাব পাৰিব একদম ধুনীয়াকৈ লগাব পাৰিব আৰু এনেকৈ জোপোহা জোপোহা হ'ব আৰু ইয়াতকৈও আৰু বেছি জোপোহা হ'ব যেতিয়া মানে ইয়াৰ গ্ৰহটো ভাল হ'ব মানে এইখিনি কি হ'ল এতিয়া আজি লগোৱা মোৰ মাত্ৰ দুই মাহ হৈছে তো দুই মাহত ইমানটো হৈছে একদম ধুনীয়া হৈছে আৰু হ'লেহেঁতেন কিন্তু এতিয়া ইমান নহ'ল কাৰণ কেলে মানে এইবাৰ আমাৰ ইয়াতে বৰষুণ খুব কম আৰু এটা কাৰণ আছে কি মই এইখিনি লগাওঁতে ৰাসায়নিক সাৰটো একেবাৰে দিয়া নাই কিন্তু ইয়াতে গোবৰ সাৰ মই ভালকৈ অকণমান সৰহকৈ দিব পাৰিব লাগিছিলে কিন্তু গোবৰ সাৰ মই মাত্ৰ ইমান এমুঠামানকৈ দিছোঁ মানে মানে ট্ৰাই কৰি চোৱা নিচিনা হৈছে আৰু একদম কম পৰিমাণে এই নেপিয়াৰ ঘাঁহটো আপোনালোকে এই দেখা ধৰণে এনেকৈ অকণমান লগাই ল'ব লাগে আৰু এফালৰ পৰা কাটি কাটি মানে গৰু ছাগলীক খুৱাই খুৱাই গৈ থাকিব লাগে আৰু দেখিব আৰু একদম বেছিদিন নালাগে মানে বহুত কম সময়তে আকৌ বাঢ়ি বাঢ়ি আহি এনেকুৱা ধুনীয়া হৈ গৈ থাকে তো আপোনালোকে এইখিনি কৰিব পাৰে তো এটাই কথা কি যিসকলে গৰু ছাগলী পালন কৰি আছে বা ফাৰ্ম হিচাপে কৰি আছে তেখেতসকলে এই চুপাৰ নেপিয়াৰ ঘাঁহটো লগাই লওক নেপিয়াৰ ঘাঁহ লগাই লওক যথেষ্ট ভাল গৰু ছাগলীয়ে খায় কিন্তু এটাই কথা আপোনালোকে ইয়াৰ কাৰণে কি ৰুবলৈ কাৰণে বিশেষ মাটি তেনেকুৱা হ'ব লাগে বুলি কোনো কথা নাই আপোনালোকে যিকোনো মাটি লগাব পাৰিব কিন্তু এটাই কথা ধ্যান ৰাখিব দ মাটি হ'ব নালাগিব মানে পানী জমা হোৱা মাটি হ'ব নালাগিব পানী যাতে বৰষুণৰ পানী বৈ মানে গুচি যায় তেনেকুৱা মাটি হ'ব লাগিব পানী ৰখি থকা মাটি হ'ব নালাগিব তো সেইখিনি কথা আপোনালোকে ধ্যান ৰাখিব আৰু সাৰ বিশেষ প্ৰয়োজন নাই একদম সহজে হয় গোবৰ সাৰ যদি আপোনালোকে দিব পাৰে তেতিয়া অলপ ভাল গ্ৰথটো সোনকালে হ'ব ভাল হ'ব আৰু বিশেষ কোনো মানে ৰাসায়নিক সাৰ দিয়াৰ কোনো প্ৰয়োজন নাই আৰু এটা ভাল কি ইয়াতে মানে পোক পৰুৱা একেবাৰে নাখায় বুলি ক'ব লাগিব দেখিছে আপোনালোকে ইয়াতে একো পোক পৰুৱা নাই মানে পাতবিলাক খোৱা একো আপোনালোকে দেখা নাই কাৰণ পোক পৰুৱা মানে প্ৰায় নাখায় বুলি ক'ব লাগিব আৰু এইখিনি লগোৱাৰ সময় আপোনালোকে এপ্ৰিল ম মাহৰ পৰা লগাব পাৰিব মানে বৰষুণ অহাৰ আগমুহূৰ্তত বা বৰষুণৰ সময়ত আপোনালোকে লগাব লাগে কিন্তু সেয়ে আৰু দ মাটিত নলগাব তো হালকৈ বাই কৰি ধুনীয়া কৰি চুৰুকি কৰি যদি গোবৰ সাৰ দি ল'ব পাৰে তেনেকৈ দি কৰি ধুনীয়া কৰি সেই কাটিংবিলাক এটা এটা পিচ যিবোৰ সেইবোৰ আপোনালোকে লগাই দিব আৰু বেছিদিন নালাগে এক মাহৰ ভিতৰতে আপোনালোকে একদম গম পাই যাব ধুনীয়াকৈ জোপোহা হৈ উঠিব এইখিনি যেতিয়া দুই মাহ হৈছে দুই মাহত যদি আঠ ন ফুট হৈছে তেতিয়া এটা অনুমান কৰক এক মাহত কিমান হ'ব মানে এক মাহত প্ৰায় চাৰি পাঁচ ফুটমান হৈ যায় আৰু বন্ধুসকল আপোনালোকক কৈ দিওঁ এইটো যে শিপা আছে একেবাৰে এইটো এইটোৱেই বাচিব সেইটো নহয় এইবোৰ যিবোৰ শিপা নাই এইবোৰো বাচিব ধুনীয়াকৈ এনেকৈ এটা গাঁঠি মাটিত পোট খাই থাকিব লাগে তেনেকৈ মানে ৰুই দিব লাগে আৰু ইয়াৰ পৰাও ওলাব ইয়াৰ পৰাও পোখা মেলিব আৰু ইয়াৰ পৰা মাটিৰ তলত যিখিনি থাকিব ইয়াৰ পৰা শিপা ওলাব একদম ধুনীয়াকৈ বাচি যায় তো এনেকৈ কৰি মানে ঘাঁহৰ খেতি কৰিও আজিকালি কিছুমান মই ভিডিঅ' দেখিছোঁ ঘাঁহৰ খেতি কৰি ধুনীয়া স্বাৱলম্বী হৈছে তো মইতো সিমান বহল ভিত্তিত কৰিব পৰা নাই কাৰণ মোৰ এই খেতিটো মানে ঘাঁহৰ খেতিটো কৰিবলৈ বহল ভিত্তিত কৰিবলৈ মোৰ তেনেকুৱা বহল মানে হেৰি মাতিও নাই সেইটো কাৰণে মই কৰা নাই এনে প্ৰয়োজনৰ যিখিনি প্ৰয়োজন হয় মোৰ সেইখিনিৰ কাৰণে মই মাত্ৰ ৰাখি থৈ দিছোঁ তো আপোনালোকে ইচ্ছা কৰে যদি কৰিব পাৰে ত' সৰু সৰু এটা ইনফৰ্মেশ্যন আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দিব বিচাৰিছিলোঁ তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু যিসকলে চেনেলটোত নতুনকৈ আহিছে তেখেতসকলে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই চেনেলটোত মই কেইবাটাও ভিডিঅ' ইতিমধ্যে দি থৈ দিছোঁ গাহৰি ফাৰ্ম ভাৰ্মী কম্প'ষ্ট বগৰী খেতিৰ বিষয়ত মানে আপেল বগৰী খেতিৰ বিষয়ত তো সেইখিনিও আপোনালোকে গৈ চাব পাৰে তো আশা কৰিছোঁ আপোনালোকে প্ৰয়োজন সাপেক্ষে সেই ভিডিঅ'বোৰ চাব আৰু সহায় সুযোগ কৰি যাব তো আজিলৈ মানে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ